ধর ওয়াল ম্যাগাজিন এখন মন করিব এটা প্রতিটো ব্লকৰে এটা এটা নাম মেনশন কৰা 400 একৰৰ মাটিত সেলফ ফটো বুলি কয় এটো খুবে ডাঙৰ এৰিয়া কেসা লাগা আকে নমস্কাৰ চেটিয়াছ ব্লকলৈ সকলোকে স্বাগতম জনাইছোঁ আজি এটা নতুন ভিডিঅ'লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ বৰ্তমান আজি উপস্থিত আছোঁ টেপেছিয়াৰ ডন বস্কো ইউনিভাৰ্চিটিত গতিকে ডন বস্কো ইউনিভাৰ্চিটিৰ পৰা আজি আমি সকলো শিক্ষকসকলে মিলি আজি অকণমান ৰিফ্ৰেছমেণ্টৰ কাৰণে আমি আহিছোঁ যিহেতু সমূহ সকলোবোৰ শিক্ষকৰ লগতে শিক্ষকতাৰ লগতে জড়িত গতিকে আহিলোঁ এটা খুব সুন্দৰ ঠাইত চাবলৈ গতিকে বলক ইয়াৰ এৰিয়াটো খুবেই ডাঙৰ গতিকে 400 একৰৰ মাটিত এই গোটেই ইউনিভাৰ্চিটিখন আছে গতিকে গোটেইখিনি আপোনালোকক চুকুন মাৰি দেখুৱাম গতিকে আপোনালোকে চাই থাকিব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বৰ্তমান উপস্থিত আছো ইয়াৰ ডন বস্কো ইউনিভাৰ্চিটিৰ ওপৰত ষ্টেডিয়ামৰ অডিটৰিয়ামত বহি আছো আমাৰ ইয়াৰ স্কুলৰ ষ্টাফ আমি ক'ত আহিছোঁ অকণমান ধুনীয়াকে কওক কামৰ মাজৰ পৰা ইয়াতে হেৰি কৰিবলৈ আহিলো অকণমান প্ৰিপাৰেচনৰ কাৰণে আহি ইয়াতে প্ৰথম এৰিয়াত ভালেই লাগিছে মন কৰিব ইয়াতে প্ৰতিটো ব্লকৰে এটা এটা নাম মেনশ্যন কৰা আছে ব্লক 3 ব্লক 2 ব্লক 4 এনেকৈ কৰি এইটো হৈছে ব্লক 5 গতিকে একাডেমিক ব্লকৰ এইটো 5 নম্বৰ গতিকে খুবেই হিউজ খুবেই ধুনীয়া ইয়াতে কেণ্টিন ইমান ডাঙৰ কেণ্টিন ইউনিভাৰ্চিটিৰ যিটো কেম্পাছৰ ভিতৰতে থকা এখন সুন্দৰ কেণ্টিন আমাৰ ৰাইজ ইয়াত বহি আছে
আমি ব্রেকফাস্টৰ কাৰণে বইছো কেন্টিনখনো খুবে ডাঙৰ চাৰিটা কাউণ্টাৰ আছে ইয়াৰ ৰাইচ বহি আছে গোটেই ইউনিভাৰ্চিটিখন হিলি এৰিয়াৰ নিচিনা গোটেইখন পাহাৰৰ ওপৰতে এইটো এটা ব্লক এইটো এটা ব্লক এইটো এটা ব্লক গতিকে টোটেল পাঁচটা ব্লক আছে খুব সুন্দৰকৈ বনাইছে এইখন পাৰ্কিং প্লেচ মানে খুবেই সুন্দৰ আৰু তাৰ ভিতৰৰ যিখিনি বনোৱা যিখিনি আৰ্কিটেক্স সেইখিনিও মই দেখুৱাইছোঁ ভিতৰৰ যিখিনি যেনেকৈ বনাইছে খুব সুন্দৰ কৰিছে ইয়াৰ কালাৰ কম্বিনেশ্যন খুবেই ধুনীয়া গতিকে এটা খুব ভাল লগা পৰিৱেশ আৰু ভাল লগাটো ভাল লগা শিক্ষাৰ এটা খুব সুন্দৰ পৰিৱেশ আছে গতিকে হোষ্টেলৰ পৰা ইয়াৰ যিটো ঝিল বুলি যোগ কৰা হয় এইটোৰ কি বুলি কয় এইটো লেকটোৰ কি ধুনীয়া ভিউ ৰাতিপুৱা উঠিয়ে কি এনেকুৱা এটা ভিউ দেখিব পোৱা যায় খুবেই ছেল্ফ ফটো বুলি কয় এইটো যে নেকি আমি নিজে আছো গতিকে পাৰ্মিশ্যন উইদাউট পাৰ্মিশ্যন এণ্ট্ৰি কৰিবলৈ অকণ ভাল নালাগে ন গতিকে বলো হোষ্টেলৰ ভিতৰৰ চোৱা আমি দেখুৱাইছোঁ চব ইমান সুন্দৰ ৱমেন হোষ্টেল ইমান ধুনীয়া হোষ্টেল হোষ্টেলৰ ডিজাইন চব ইমান সুন্দৰ ইমান ডাঙৰ হোষ্টেল অনলি ৱমেন হোষ্টেল ইয়াৰ ৰুমবোৰ চাওক ইমান সুন্দৰ ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি লাগে তাৰমানে ইয়াতে অহাৰ লগে লগে ষ্টুডেণ্টে যেতিয়া পঢ়িবলৈ আহিব পঢ়াৰ যিটো ফিল সেই ফিলটো সিহঁতে নিজে নিজে কৰিব খুবেই সুন্দৰ যে এনেকুৱা এখন ইউনিভাৰ্চিটিত পঢ়িবলৈ পাইছোঁ গতিকে সেইবোৰ চব ৰুম হয় হোষ্টেলছ হয় গাৰ্লছ হোষ্টেলছ ইয়াৰ চাৰিওফালে বহুত ছেফটি কৰি থৈ দিয়া আছে সেইবোৰ চাব পাৰে পাহাৰৰ ওপৰত পূৰা মই চাৰিওকাষটো আপোনালোকক দেখুৱাইছোঁ চাওঁ খুবেই ডাঙৰ ইউনিভাৰ্চিটি এখন এইবোৰ ছেফটি ৰিজনছৰ কাৰণে এইবোৰ দিয়া গৈছে সেইটো পাৰিও আছে বায়'চেন্স লেবৰেটৰী ছাইড বি এইটো ছায়েন্স ব্লক হয় এইটো ইয়াতে লেবৰেটৰী খুবেই ডাঙৰ খুবেই হিউজ আপোনালোকৰ ওপৰতো দেখুৱাইছোঁ চাওক ইমান ডাঙৰকৈ বনাইছে মানে চাই ভাল লাগে গতিকে আপোনালোকে আহিব চাবলৈ ইউনিভাৰ্চিটিখনৰ চাৰিওকাষে প্ৰতিটো ডিপাৰ্টমেণ্ট আছে ওপৰত হয়তো ভিতৰত গৈ দেখুৱাব যিমানখিনি সম্ভৱ হয় দেখুৱাবলৈ চেষ্টা কৰিম তথাপিতো আপোনালোকে চাওক খুব সুন্দৰকৈ বনাইছে ইয়াৰ আৰ্কিটেক্টবোৰ গতিকে এইখন সুন্দৰ ৱাল মেগাজিন এইখন সুন্দর
সুন্দর ভাবে ইয়াতে ওয়াল ম্যাগাজিন এখন দেখিবলে মান সুন্দরকে বনাইছে গটিকে আৰু আছে দেখুৱাই যাম